গাঁও সহর জেলার খবরের সৈতে স্টুডিওত মই পাপড়ি কাকোপথারৰ টঙনা চাহ বাগিচাত মৃত্যুর কিরিলি কলেরা ডায়েরিয়া সদৃশ রোগত এটা সপ্তাহত আক্রান্ত হয়েছে বহুকেইগৰাকী লোক এনে রোগত মৃত্যুত সাবতিছে সাতগৰাকী কইলুলে লোকে তিনিচুকীয়া জেলার কাকোপথারৰ টঙনা চাহ বাগিচাত প্রাদুর্ভাব ঘটিছে কলেরা সদৃশ রোগর বিগত এটা সপ্তাহত বাগিচাখনৰ কুলি বিল লাইনত ইতিমধ্যে ছয় সাতগৰাকী লোকৰ অস্বাভাবিক মৃত্যু হৈছে বারো মেত বাগিচাখনত এটা পৰিয়ালৰ পিতৃ কন্যাৰ একেদিনাই অস্বাভাবিক মৃত্যু হোৱাৰ পিছত প্রতিবেশী রোগত দুজনকৈ অকাল মৃত্যু হয় ইয়াৰ পিছৰ পৰাই শ্ৰমিক লাইনটোত ইজনৰ পিছত সিজন লোকৰ মৃত্যু হবলৈ ধৰিছে ঘটনা সন্দৰ্ভত মন্ত্ৰী সঞ্জয় কিষাণে ইতিমধ্যে বাগিচাখন পৰিদৰ্শন কৰিছে যদিও এতিয়াও এনে অস্বাভাৱিক মৃত্যুক লৈ নিৰ্লিপ্ত হৈ আছে জিলা প্ৰশাসন তথা স্বাস্থ্য বিভাগ অস্বাভাৱিক মৃত্যুৰ বলি হোৱা লোকসকলে ডায়েৰিয়া সদৃশ্য ৰোগত আক্ৰান্ত হৈ অতি কম সময়ৰ ভিতৰতে মৃত্যুমুখত পৰিছে ইয়াৰে কেইবাজনো লোক চিকিৎসাৰ অবিহনে মৃত্যু হৈছে বাগিচা কৰ্তৃপক্ষই শ্ৰমিক লাইনত চেনিটাইজ আৰু বিশুদ্ধ খোৱা পানীৰ যোগান ধৰাৰ দৰে কিছু সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰাৰ বিপৰীতে জিলা প্রশাসন আর স্বাস্থ্য বিভাগে চকুত পড়াক কোনো ব্যবস্থা গ্রহণ করা পরিলক্ষিত নাই হওয়া আনহাতে সমগ্র ঘটনাটো গাব দিয়ার চেষ্টা করেছে বাগিচা কর্তৃপক্ষ লক্ষণীয়ভাবে শ্রমিক লাইনত বহুকেই ঘরত শৌচাগার নথকারও অভিযোগ উঠিছে প্রশ্ন হয়েছে বাগিচাখনত এনে অস্বাভাবিক মৃত্যুর প্রকৃত কারণ কেতিয়া উদ্ভাবন করব জিলা প্রশাসন নতুবা স্বাস্থ্য বিভাগে সমগ্র ঘটনার রাজি তথা ইজনের পিছত সিজন লোকের মৃত্যুক লয় অঞ্চলটি এটা আতঙ্কর সৃষ্টি হয়েছে আমি এৱাৰনেছ দি আছোঁ আমাৰ ফালৰ পৰা প্লাছ লাইনত আমি পানী চাপ্লাই দি আছোঁ তাৰপৰা আমি চেনিটাইজিং যোনটো কাম ব্লিচিং পাউডাৰ যোনটো স্প্ৰে সেইখিনি কৰা হৈছে সেয়াই আৰু কিবা গাইডলাইন আহিছে নেকি স্বাস্থ্য বিভাগৰ পৰা আমালৈ গাইডলাইন চাইছে আমি যেনেকৈ আমি চানডে এইটো কি কয় দৰমহা পালে যোনটো মাৰ্কেট হয় সেই মাৰ্কেটতে আমি পূৰা টটেলি বন্ধ কৰি দিয়া হৈছে মাছ মাংস এইখিনি মিঠাই চিঠাই যোনখিনি বাহিৰৰ ফাষ্টফুড এইখিনি গোটেইখিনি বন্ধ কৰি দিয়া সেয়াই আৰু আৰু ইতিমধ্যে তেওঁলোকে নিজৰ ফালৰ পৰা কিছু ব্যৱস্থা গ্ৰহণ কৰিছে বিশেষকৈ যিদিনাখন দৰমহা হয় এটা বন্ধৰ দিন থাকে আৰু সেইদিনাখন বজাৰ বহে আৰু সেই বজাৰত কিছুমান সামগ্ৰী খোৱা বস্তু বিক্ৰী কৰা হয় গতিকে সেই খোৱা বস্তুৰ পৰাও এনেকুৱা ধৰণৰ হ'ব পাৰে নেকি কিন্তু ইফালে কলেৰা বুলি কোৱা হৈছে ইফালে ডায়েৰিয়া হৈছে গতিকে তেনে ক্ষেত্ৰত কি হৈছে প্ৰকৃততে স্বাস্থ্য বিভাগ বা জিলা প্ৰশাসনে এই গোটেই প্ৰসংগটোৰ ওপৰত গুৰুত্ব যেনেধৰণে দিব লাগিছিল তেনেধৰণে নাই দিয়া সেই অভিযোগো উত্থাপিত হৈছে কিন্তু অতিকৈ ডাঙৰ কথাটো হৈছে যে এতিয়ালৈকে সাতজন লোকৰ মৃত্যু হৈছে কলেৰা ডায়েৰিয়া সদৃশ ৰোগত মৃত্যু হৈছে কলেৰা হৈছে গতিকে তেনে ক্ষেত্ৰত স্বাস্থ্য বিভাগে যিমানখিনি গুৰুত্ব দিব লাগিছিলে সমগ্ৰ অঞ্চলটোতে সেই অঞ্চলটোত তেনেধৰণৰ গুৰুত্ব নাই দিয়া আৰু তাৰ উপৰিও কিন্তু আমি কৈছোৱে যে তাত কিছু সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে বাৰু যিসমূহ বজাৰ বহে সেই বজাৰসমূহ বন্ধ কৰি দিয়া হৈছে কেইবাদিনলৈকে বন্ধ কৰি দিয়া হৈছে গতিকে কি খাদ্য তেওঁলোকে গ্ৰহণ কৰিছে কেনেকৈ গ্ৰহণ কৰিছে আৰু কেনেধৰণে স্বাস্থ্যৰ দিশটোত তেওঁলোকে কেনেধৰণে চাব কেনেধৰণে সাৱধান হ'ব সেয়া এতিয়া কিছুমান কথা লক্ষণীয় কথা গতিকে এই কথাবোৰৰ ওপৰত গুৰুত্ব দি অন্তত স্বাস্থ্য বিভাগে বিহিত ব্যৱস্থা ইয়াত গ্ৰহণ কৰিব লাগিছিলে স্বাস্থ্য বিভাগ আহিব লাগিছিলে আৰু তেওঁলোকৰ চিকিৎসাৰ ক্ষেত্ৰতে হওক বা তেওঁলোকৰ মাজত সজাগতা বৃদ্ধিৰ ক্ষেত্ৰতে হওক এক ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আছিল কিন্তু তেনে ক্ষেত্ৰত ৰাইজৰ অভিযোগ যে জিলা প্ৰশাসন বা স্বাস্থ্য বিভাগে এই ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান নাই কৰা কাকোপথাৰৰ টঙনা চাহ বাগিচাত এই ঘটনা সংঘটিত হৈছে কলেৰা ডায়েৰিয়া সদৃশ ৰোগত এতিয়ালৈকে সাতজন লোকৰ মৃত্যু হওয়ার খবর আহি পড়ছে আর বহু শ্রমিক এটাও আক্রান্ত হয়ে আছে এতিয়ালৈকে বহু লোক আক্ৰান্ত হৈছে বিশেষকৈ অতি অস্বাভাৱিকভাৱে যিহেতু দুগৰাকী লোকৰ মৃত্যু হৈছিল আৰু তেওঁলোকৰ ওচৰতে থকা আন লোকৰ আন এখন ঘৰৰো দুজনকৈ লোকৰ মৃত্যু হৈছে এনেধৰণে এতিয়ালৈকে সাতজন লোকৰ মৃত্যু হৈছে আৰু তাতোকৈ ডাঙৰ কথাটো হৈছে কেইবাজনো তাত আক্ৰান্ত হৈ আছে ইতিমধ্যে স্বাস্থ্য বিভাগ আমি দেখুৱাইছোঁ যে এয়া টঙনি গাঁও আৰু ইয়াত স্বাস্থ্য বিভাগৰ এম্বুলেঞ্চ গৈছে আৰু এম্বুলেঞ্চ গৈ তেওঁলোকক তাৰ পৰা আনিছে আনি চিকিৎসা প্ৰদানৰ বাবে লৈ গৈছে অৰ্থাৎ এতিয়া কিছু সতৰ্ক হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু তথাপিতো এই ক্ষেত্ৰত আৰু অধিক সতর্কতা তেওঁলোকৰ মাজত আনিব লাগে বা সজাগতা আনিব লাগে সেই ক্ষেত্ৰত স্বাস্থ্য বিভাগে ব্যৱস্থা গ্ৰহণ কৰিব লাগে
গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত কয়দীৰ হাতত মোবাইল ফোন, জেলত থকা ড্ৰাগছ মাফিয়াৰ হাতত মোবাইল ফোন, কাৰাগাৰৰ পাঁচ নং ৱাৰ্ড আৰু এঘাৰ নং কোঠাৰ পৰা উদ্ধাৰ হৈছে চাৰিটাকৈ মোবাইল, বিগত সাত মাহত জেলত থকা অভিযুক্ত দেৱঞ্জন সাহাৰ হাতৰ পৰা উদ্ধাৰ হৈছে বাৰটাকৈ মোবাইল ফোন, চাৰিটাকৈ মোবাইলৰ লগতে জব্দ হৈছে কেইবাখনো চিম কাৰ্ড। অভিযোগ অনুসৰি কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰৰ পৰাই ফোনযোগে চলাই আহিছিল ড্ৰাগছৰ ৰমৰমীয়া বেহা। জেলৰ কটকটীয়া নিৰাপত্তাৰ মাজত কেনেকৈ বন্দী হৈ থকা ড্ৰাগছ মাফিয়াৰ হাতলৈ ফোন আহিল তাক লৈ সৃষ্টি হৈছে ৰহস্য। অতি তাৎপৰ্যপূৰ্ণ কথা যে জেলৰ ভিতৰত কিন্তু এনেধৰণে মোবাইল ফোন ব্যৱহাৰ কৰা হয়। এইবাৰ এজন পোহৰলৈ আহিছে, আন বহু হয়তো পোহৰলৈ নাই অহা। গতিকে এই যিবোৰ জেলৰ ভিতৰত যিবোৰ কৰ্মকাণ্ড সেয়া আমি ছবিত দেখিবলৈ পাওঁ আৰু এতিয়া এয়া সঁচাকৈ দেখিবলৈ পোৱা গৈছে। এয়া হৈছে এটা ড্ৰাগছ মাফিয়া যাৰ হাতত মোবাইল ফোন পোৱা গৈছে, চিম কাৰ্ড পোৱা গৈছে আৰু লগতে যি কলা বেহা ড্ৰাগছৰ সেয়া ফোনেদিয়ে জেলত থাকিয়ে চলাই গৈছিল। পাঁচ নং এঘাৰ নং কোঠাৰ পৰা উদ্ধাৰ কৰা হৈছে মোবাইল ফোন, চাৰিটকৰ মোবাইলৰ লগতে জব্দ হৈছে কেইবাখনো চিম কাৰ্ড। নগৰ মৰিকলঙত নিশা চাঞ্চলকৰ অপহৰণকাণ্ড। পঞ্জাৱৰ বিৰজু সিঙে অপহৰণ কৰি নিলে জ্যোতি সিং নামৰ এগৰাকী যুৱতীক। উল্লেখযোগ্য যে পিতৃ বিজেন্দ্ৰ সিঙৰ সৈতে আয়ুৰ্বেদিক ঔষধ বেচিবলৈ নগাঁৱলৈ আহিছিল যুৱতীগৰাকী। মঙলবাৰে নিশা প্ৰায় দুই বজাত মৰিকলং শিশু উদ্যানৰ সমীপৰ পৰা অপহৰণ কৰি লৈ যায় জ্যোতিক। এখন বলেৰো বাহনত অহা পাঁচজনীয়া গুণ্ডাৰ দলে সংঘটিত কৰে অপহৰণকাণ্ড। দলটোত এগৰাকী মহিলাও আছিল। মৰিকলং আৰক্ষী চকী আৰু সদৰ আৰক্ষী থানাৰ পৰা মাত্ৰ 300 মিটাৰ নিলগতে এই অপহৰণকাণ্ড সংঘটিত হৈছে। ইয়াৰ পূৰ্বেও পঞ্জাৱত জ্যোতিক অপহৰণৰ চেষ্টা চলাইছিল বিৰজু সিঙে। পুনৰবাৰ এইখিনি উল্লেখ কৰিছো যে বিৰজু সিঙে জ্যোতি সিঙক পূৰ্বতে পাঞ্জাৱতো অপহৰণ কৰিবলৈ চেষ্টা কৰিছিল আৰু এইবাৰ অপহৰণ কৰিছে। অপহৰণ আঁৰত বিৰজু সিং আছে বুলি ইতিমধ্যে অভিযোগ উত্থাপিত হৈছে। পৰিয়ালৰ লোকে জনাইছে নগাঁৱত ঘটনাটো সংঘটিত হৈছে। মৰিকলঙত নিশাৰ ভাগত এই চাঞ্চলকৰ ঘটনা সংঘটিত হৈছে। हाँ, कितने बजे हुआ था अटैक? वही अटैक हुआ है, दो ढाई बजे के आसपास हुआ है। आपका लड़की को, मगर हम लोग ने टाइम वक्त नहीं देखा है। आपका लड़की को लोग कल रात को पकड़ के गाड़ी में बिठा दिया, गाड़ी में लेके उसका मुंह दबा करके वो गाड़ी में उठा करके ले गए। वो लड़का ने भी देखा है और देखने के बाद में वो चिल्लाया है। कितना आदमी था? कितना आदमी था हम लोग का? वो थे 6-7 आदमी, दो लेडीज। नाम मालूम है, एक तो एक का नाम है बिरजू सिंह और एक का नाम है जोगिंदर सिंह। कल वो लोग था क्या? दो लोग पकड़ा गए थे गुवाहाटी में, एक जोगिंदर सिंह पकड़ा गया था, एक बिरजू सिंह पकड़ा गया था। कल जो लोग आया था वो ही था? तो उसमें क्या जो होते हैं, जो नंबर वन बिरजू जो है उसमें लिखा है केस के अंदर में, वो पकड़ा नहीं गया वहाँ से भी गुवाहाटी से। वो कम से कम 6-7 आदमी जो फरार है। कल जो आदमी आया थे हाँ, उसमें वो लोग था क्या? हाँ, वो लोग थे। আৰু ইতিমধ্যে আমি কৈছোঁ যে কাকপথাৰৰ টঙনা চাহ বাগিচাত মৃত্যুৰ কিৰিলি। কলেৰা ডায়েৰিয়া সদৃশ ৰোগত এটা সপ্তাহত বহু লোক আক্ৰান্ত হৈছে, 7 জনকৈ লোকৰ মৃত্যু হৈছে। আমাৰ সৈতে উপাসনা আছে, আমি সংযুক্ত হৈছোঁ, পোনে পোনে যাম আৰু তেওঁ আমাক এই সন্দৰ্ভত অধিক জনাব। উপাসনা, আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰথম কথা হৈছে, এটা কথা আহিছে, স্বাস্থ্য বিভাগে যিমান গুৰুত্ব দিব লাগিছিল সিমান গুৰুত্ব নাই দিয়া, তেওঁলোকৰ সজাগতাৰ কথা আহি পৰিছে, গোটেইখিনি সামৰি আপোনাৰ পৰা জানিম। হয় পাপৰি, নিশ্চয়কৈ ইতিমধ্যে যিটো জানিব পৰা গৈছে যে কাকপথাৰত আচলতে এক ভয় লগা দৃশ্য ইতিমধ্যে দেখি পোৱা গৈছে। টঙনা চাহ বাগিচাৰ কলিবিল লাইনৰ কেইবাগৰাকী লোকৰ ইতিমধ্যে মৃত্যু হৈছে কেৱল কলেৰা আৰু ডায়েৰিয়াৰ ৰোগত। যিহেতু 12 মে' তাৰিখে আচলতে এঘৰত আচলতে পিতা লগতে যি তেখেতৰ কন্যাৰ মৃত্যু হয়, তেওঁলোকে যিহেতু কলেৰা ৰোগত ভুগি আছিলে আৰু তাৰপিছত যিটো হোৱা দোৱা লাগে আৰু দেখা গৈছে তাৰপিছতে স্বাভাৱিকতে 1-2-3 কৰি দেখা গৈছে আজিলৈকে বৰ্তমান 11 জনকৈ ইতিমধ্যে মৃত্যুমুখত পৰিছে। তাৰ এটাই কাৰণ হৈছে কলেৰা আৰু লগতে ডায়েৰিয়াৰ ৰোগত তেওঁলোকে ভুগিছে। কিন্তু এটা অতি তাৎপৰ্যপূৰ্ণ পাপৰি এই মুহূৰ্তত ক'ব লাগিব, যিহেতু স্বাস্থ্য বিভাগে ইতিমধ্যে গাপ দিবলৈ চেষ্টা কৰিছে কিছুমান কথা, যিহেতু জিলা প্ৰশাসনৰ ইতিমধ্যে ফুফুলা চব উদুঙাই পৰিছে, কিয়নো যে বাগিচাসমূহত আচলতে এইখিনি সময়ত যি বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰিব লাগিছিলে, যিহেতু চৰকাৰে প্ৰতিটো সা সুবিধা ইতিমধ্যে সকলোকে কৰি দিছে, কিন্তু তাৰ পিছতো দেখা গৈছে যে বাগিচাখনত এটোপাল বিশুদ্ধ খোৱা পানীৰ বাবে ইতিমধ্যে ৰাইজৰ হাহাকাৰ। যি বাগিচা কৰ্তৃপক্ষই তেওঁলোকো ইতিমধ্যে গাপ দিবলৈ চেষ্টা কৰিছে এই সমগ্ৰ যি ঘটনা সংঘটিত হৈছে, তেওঁলোকে নিজৰ গাত কোনো দোষ চাপি ল'ব বিচৰা নাই, কিন্তু যি ধৰণৰ ব্যৱস্থা আচলতে বাগিচাখনত কৰিব লাগিছিলে, কিয়নো আজি যদি 11 জন লোকৰ মৃত্যু হৈছে তেনেহ'লে কালি পৰহি আৰু তাৰ মৃত্যুৰ সংখ্যা বাঢ়িব পাৰে, তাৰ বাবে যি ব্যৱস্থা প্ৰতিটো দিশ
চাই মেলি স্বাস্থ্য বিভাগে কৰিব লাগিছিলে সেয়া এতিয়ালৈকে জানিব পৰা যোৱা নাই, তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই। কিন্তু আমাৰ হাতত যি খবৰ আহি পৰিছে, জইণ্ট ডিৰেক্টৰ যিহেতু কালিৰ ভাগত তাত গৈ উপস্থিত হৈছে, মন্ত্ৰী সঞ্জয় কিষাণক কৈছিলে আৰু তাত যি প্ৰতিটো দিশ চোৱা চিতা কৰিছে মন্ত্ৰীগৰাকীয়ে আৰু প্ৰতিটো নিৰ্দেশ দিছে তাৰ কৰ্তৃপক্ষই। আচলতে হস্পিটেল যি আচলতে তাত আছে এই মুহূৰ্তত চিকিৎসালয় যিটো বাকী চিকিৎসালয়খন থাকে বুলি সবেই জানে, আৰু তাত যি ব্যৱস্থা ল'ব লাগে আচলতে এই সকল ৰোগীক বচাবৰ বাবে সেইসকল ব্যৱস্থা তেওঁ অতি সোনকালে ল'বলৈ কৈছে, নহ'লে আৰু হয়তো লোক মৃত্যুমুখত পৰিব। কিন্তু বাগিচাই যে আচলতে ইমান দিনে আচলতে বিশুদ্ধ খোৱা পানীৰ এই মুহূৰ্তত ৰাইজ ওলাই আহিছে পাপৰি, ৰাইজে এটা কথা কৈছে যে তাত বিশুদ্ধ খোৱা পানীৰ অভাৱ, লগতে কেইবাটাও ঘৰতো ইতিমধ্যে শৌচাগাৰ তেওঁলোকৰ নাই আৰু যথেষ্ট কদৰ্যময় পৰিস্থিতি সেইখন চাহ বাগিচাৰ, যথেষ্ট লেতেৰাৰ মাজত আচলতে এইসকল লোক যি বাগিচাৰ কৰ্তৃপক্ষ বা যি বাগিচা লোকসকল তাত বসবাস কৰিবলগীয়া হৈছে, তাৰ বাবে তেওঁলোকে বিভিন্ন ৰোগত আক্ৰান্ত হৈছে। আৰু বিশেষকৈ এই মুহূৰ্তত দেখা গৈছে যে 12 মেৰ পৰা আজিৰ তাৰিখত 11 জনকৈ লোকৰ শ্ৰমিকৰ দিনৰ পৰ দিন মৃত্যু হৈছে আৰু লগতে এটাই তাত মৃত্যুৰ কাৰণ হৈছে কলেৰা আৰু ডায়েৰিয়া হৈ মৃত্যু হৈছে। তেওঁলোকে যি ৰোগ ধৰা পৰিছে তাৰ পিছত হস্পিটেলত তেওঁ এডমিট কৰা হৈছে, কিন্তু এডমিট কৰাৰ পিছত তেওঁলোকৰ যি আছিলে স্বাস্থ্য বিভাগে তেওঁলোকক যত্ন ল'ব লাগিছিলে অভিযোগ বহুত আছে। হয় উপাসনা, ধন্যবাদ জনাইছো আপোনাক। আৰু ইতিমধ্যে উপাসনাই আমাক সবিশেষ জনালে যে স্বাস্থ্য বিভাগে যিমানখিনি গুৰুত্ব দিব লাগিছিল সিমান গুৰুত্ব নাই দিয়া, আনকি বহু কথা লুকুৱাইছে, বহু কথা এতিয়াও গোপনে ৰাখিছে বুলি জানিব পৰা গৈছে। ধন্যবাদ জনাইছো উপাসনা। দুটা পৰ্যায়ৰ ভোটদান বাকী আছে। 4 জুনত নতুন চৰকাৰ গঠন কৰিবলৈ সমগ্ৰ দেশ সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে। দেশৰ সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ভাৰতৰ নিৰ্বাচন আয়োগে সম্ভৱপৰ সকলো ব্যৱস্থা গ্ৰহণ কৰিছে। এই সন্দৰ্ভত হিষ্ট্ৰী টিভি 18 প্ৰস্তুত কৰা এক বিস্তৃত প্ৰতিবেদন আজি সন্ধিয়া 7 বজাত সম্প্ৰচাৰিত হ'ব। চাওঁ আহক এই প্ৰতিবেদনৰ কিয় অংশ। भारत के आम चुनाव, दुनिया का सबसे बड़ा लोकतांत्रिक चुनाव, इसकी जटिलता और पैमाना किसी महाकाव्य से कम नहीं है। ये नागरिकों को अगली राष्ट्रीय सरकार चुनने में सक्षम बनाता है, जो दुनिया के सबसे बड़े लोकतंत्र का एक और कार्यकाल के लिए नेतृत्व करेगी। ये दुनिया में कहीं भी लोगों और सामग्री की आवाजाही की सबसे शांतिकालीन गतिविधियों में से एक है। भारतीय चुनाव का यही चमत्कार है। 10 लाख से ज्यादा मतदान केंद्र और चुनाव, जिसे 1.5 करोड़ कर्मचारी मैनेज करते हैं, वही असली नायक हैं जो चुनाव करवाते हैं। गुमनाम नायक। और सबसे बड़ा नायक कौन है? मतदाता, जो मतदान केंद्रों पर लोकतंत्र के उत्सव की तरह इसका आनंद लेते हैं। ये देश के निर्माण में सबको एकजुट करने वाली सबसे बड़ी शक्तियों में से एक है। दुनिया के 7वें सबसे बड़े और शायद सबसे विविधतापूर्ण देश में भारतीय मतदाता, बूढ़े और युवा, हर खास और आम लोग गर्व के साथ अपनी स्याही लगी उंगलियां दिखाते हैं, जो इस बात का सबूत है कि उन्होंने भारत के भविष्य में सक्रिय भागीदार बनने का फैसला किया है। इस सबको संभव बनाता है भारत का निर्वाचन आयोग। ये जितनी उनकी कहानी है उतनी ही भारत के लोकतंत्र की कहानी है। The Great Indian Election premieres 22nd May, Wednesday, 7 p.m. on History. Eto mai than still na hoy. Oh, sor supuria hokole logaise. Strong mane mai than still. Correct. আচলতে সেই খবৰটো গম পোৱা গৈছিল যে অৱশেষত যোগাযোগ বিচ্ছিন্ন হৈছে প্ৰথম সেই মংগলযানৰ সৈতে। কিন্তু এইবাৰৰ যি মংগলযানৰ যিটো এটা পৰিকল্পনা, নাছাই নিজৰ ৰোভাৰ মংগলৰ কক্ষত অৱতৰণ কৰাবলৈ সক্ষম হৈছে, পাৰ্চিভিয়েৰেন্স ৰোভাৰ। আৰু সেই ৰোভাৰটোৰ দৰে যেনেকৈ আমাৰ চন্দ্ৰযানৰ যি ধৰণে আমি ৰোভাৰ দেখিছিলোঁ, প্ৰজ্ঞান ৰোভাৰৰ কথা আমি জানো, বিক্ৰম লেণ্ডাৰ প্ৰজ্ঞান ৰোভাৰৰ কথাখিনি তেতিয়া সকলোৰে মুখে মুখে আছিলে যোৱাটো বছৰৰ ঘটনা। কিন্তু এতিয়া নাছাৰ যি পাৰ্চিভিয়েৰেন্স ৰোভাৰৰ যিটো টেকনলজি, সেই তেনেকুৱা ধৰণৰ টেকনলজি ব্যৱহাৰ হ'ব, কিন্তু ইছৰোৰ ইনোভেটিভ টেকনলজি, ইনোভেশ্যন থাকিব
ইনোভেটিভ টেকনোলজি মঙ্গল গ্রহৰ বুকুত যি সমতল নহয় তাত পাহাৰ পৰ্বত দ ঘাট পৰ্যন্ত আছে সেই গোটেইখিনিত চলিব পৰাকৈ তেনেকৈ আচলতে তৈয়াৰ কৰা হৈছে আৰু এইবাৰ স্কাই ক্ৰেনৰ যি কথা কোৱা হৈছে এই স্কাই ক্ৰেনৰ জৰিয়তে সেই ৰোভাৰটোক নমোৱা হ'ব আৰু এই স্কাই ক্ৰেনৰ জৰিয়তে যিহেতু কোৱা হৈছে সদৰি কৰা হৈছে এই ধৰণে ইছৰোৰ ফালৰ পৰা কথাখিনি যে স্কাই ক্ৰেনৰ জৰিয়তে যদি অৱতৰণ কৰায় তেনেহ'লে সি পোনপটীয়াকৈ একেবাৰে চিধা চিধিকৈ অৱতৰণ কৰিবলৈ পাৰিব আৰু তাৰপিছত ৰোল কৰিব এই হেলিকপ্টাৰখনৰ যিটো কথা কোৱা হৈছে এই হেলিকপ্টাৰখনৰ এনেকৈ আচলতে নাম দিয়া হৈছে মাৰ্বল বুলি মাৰ্চিয়ান বাউণ্ডৰী লেয়াৰ এক্সপ্ল'ৰাৰ অৰ মাৰ্বল এই মাৰ্বলে 100 মিটাৰ ওপৰলৈকে উৰি বায়ুমণ্ডলৰ কিছু বুজ ল'ব বুলি কোৱা হৈছে যি নহওক সেয়া এটা এম্বিচিয়াছ প্ৰজেক্ট এটা বিৰাট এম্বিচিয়াছ আৰু যদি সফল হৈ যায় তেনেহ'লে ভাৰতে নতুন আচলতে স্পেচ এক্সপ্ল'ৰেশ্যনৰ বাট মুকলি কৰিবলৈ সক্ষম হ'ব আমি আশাবাদী ভাৰতীয় হিচাপে আৰু বিজ্ঞানী মহল আশাবাদী হৈ আছে যে এই ধৰণৰ মিছন এটা যিহেতু ভাৰতে প্ৰথমটো এটেম্পততে মংগল গ্ৰহৰ কক্ষপথ পাইছিলগৈ তেনে পৰিপ্ৰেক্ষিতত এই ভাৰতৰ মিছন যিটো মংগল গ্ৰহলৈকে মিছন সফল হৈছিলে গোটেই বিশ্বতে সংবাদ শিৰোনাম বুটলিছিলে তাৰপিছত চন্দ্ৰযানৰ এই সফলতা আৰু এইবাৰ ৰিলে ছেটেলাইটৰ কথাটো ক'লোৱে লঞ্চ ভেহিকেল সাজু হ'ব বা হেভি লঞ্চ ভেহিকেলত এই ছেটেলাইট উৎক্ষেপণ কৰা হ'ব বা এই স্পেচ ক্ৰাফ্টখন উৎক্ষেপণ কৰা হ'ব আৰু তেনেকৈ আচলতে গোটেই প্ৰক্ৰিয়াটো যিহেতু ক্লজেষ্ট পইণ্টৰ আটাইতকৈ যেতিয়া ওচৰা ওচৰি কৰি থাকে তেতিয়া 3 মিনিট সময়মান লাগে এঠাইৰ পৰা আন এঠাইলৈ অৰ্থাৎ পৃথিৱীৰ পৰা মংগল গ্ৰহলৈকে এই কমিউনিকেশ্যন ইপাৰ ইপাৰ হ'বলৈকে আৰু এই কমিউনিকেশ্যনৰ গেপ এটা ফিল আপ কৰিবৰ বাবে সেই গেপটো মাৰিবৰ বাবে তাত এখন বিশেষ এটা ছেটেলাইটৰ ব্যৱস্থা কৰা হৈছে স্মুথ আৰু আনইণ্টাৰাপ্টেড অৰ্থাৎ অহৰহ কমিউনিকেশ্যন যাতে হৈ থাকিব পাৰে তেনেকুৱা ধৰণৰ আচলতে ব্যৱস্থা ইছৰোৱে কৰিছে এতিয়া এই এখন দলঙৰ দৰে এখন ব্ৰিজৰ দৰে কাম কৰিব এই ছেটেলাইটটোৱে নিশ্চয়কৈ সেয়া এটা নতুন কথা হ'ব এতিয়া মাৰ্চত অৱতৰণ কৰিবলগীয়া ইছৰোৰ ৰোভাৰটো কেনেকুৱা হ'ব কোৱা হৈছে যে এই ৰোভাৰটোত বিশেষ ধৰণৰ বহুখিনি চাইণ্টিফিক ইনষ্ট্ৰুমেণ্ট তাত থাকিব কিছু এনেকুৱা কথা থাকিব যিয়ে মংগল গ্ৰহত ক'ৰবাত জীৱন আছিলে নেকি ক'ৰবাত প্ৰাণী আছিলে নেকি আগতে বহু হাজাৰ লাখ লাখ বছৰ পূৰ্বে মংগল গ্ৰহটো কেতিয়াবা পৃথিৱীৰ দৰে আছিল নেকি এই গোটেইখিনি কথাৰ সৰু সূক্ষ্ম দিশবোৰ চাই তাত গৱেষণা কৰিব আৰু তথ্য পাতি যুগুত কৰিব আৰু ইয়াত বিজ্ঞানীয়ে পৃথিৱীত বহি গৱেষণা কৰিবলৈ মঙলৰ বুকুত কি আছিলে মঙলত আজি লাখ বছৰ পূৰ্বে কেনেকুৱা আছিলে গোটেই পৰিৱেশ তাত গছ গছনি আছিল নেকি তাত পানী আছিলে নেকি নদী যদি আছিলে কি ৰঙৰ আছিলে পানী এনেকুৱা ধৰণৰ যিবোৰ কথা বতৰা আমি কেতিয়াবা পাছত মেঘালয় জয়ন্তীয়া হিলছৰ এটা গীৰ্জাত অগ্নিকাণ্ড বুধবাৰে পুৱতি নিশা জ্বলিল প্ৰেছবাইটেৰিয়ান গীৰ্জা গীৰ্জাটোৰ 95% ভস্মীভূত হৈছে এতিয়া অগ্নিকাণ্ডৰ কাৰণ জানিব পৰা হোৱা নাই গীৰ্জাটোৰ অগ্নিকাণ্ডৰ কাৰণ সন্দৰ্ভত তদন্ত অব্যাহত আছে দেখুৱাইছো আমি গীৰ্জাটো ভস্মীভূত হৈছে অগ্নিকাণ্ডৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই হয়তো শ্বৰ্ট চাৰ্কিট হ'ব পাৰে বা কোনোবা দুৰ্বৃত্ত জ্বলাই দিব পাৰে কিন্তু এতিয়ালৈকে যিহেতু কাৰণ পোহৰলৈ নাই অহা বুধবাৰে পুৱতি নিশাৰ ভাগত এই গীৰ্জাটো সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে প্ৰায় সম্পূৰ্ণৰূপে কাৰণ 95% ভস্মীভূত হৈছে অৱশেষত বটদ্ৰৱাত বুলডজাৰ কাণ্ডৰ ক্ষতিগ্ৰস্তক ক্ষতিপূৰণ দিলে চৰকাৰে উচ্চ ন্যায়ালয়ৰ শপতনামা যোগে এই কথা অৱগত কৰিলে ৰাজ্য চৰকাৰে 6টা পৰিয়ালক ক্ষতিপূৰণ প্ৰদানৰ তথ্য দাখিল কৰিছে আদালতত পকী ঘৰ থকা পৰিয়ালকেইটাক 12 লাখ টকাকৈ আৰু কেঁচা ঘৰ থকা পৰিয়ালকেইটাক 2.5 লাখ টকাকৈ প্ৰদান কৰা হৈছে দোষী আৰক্ষী বিষয়াৰ বিৰুদ্ধে গ্ৰহণ কৰা ব্যৱস্থা সন্দৰ্ভতো ন্যায়ালয়ৰ প্ৰশ্ন আদালতে ৰাজ্য চৰকাৰক এই ঘটনাৰ দোষী বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছিল তদন্ত কৰিছে যদিও চৰকাৰে বৰ্তমানলৈ দোষী বিষয়াৰ ওপৰত কোনো ব্যৱস্থা গ্ৰহণ নাই কৰা আদালতে 3 সপ্তাহৰ ভিতৰত কি শাস্তিমূলক ব্যৱস্থা লয় সেয়া অৱগত কৰাৰ নিৰ্দেশ দিছে বটদ্ৰৱা কাণ্ডৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে নিজাকৈ 8285/2022 নম্বৰ PIL গ্ৰহণ কৰিছিল আৰু এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ যিহেতু আমি পুনৰবাৰ এইখিনিতে কৈছোঁ অৱশেষত বটদ্ৰৱাৰ বুলডোজাৰ কাণ্ডৰ ক্ষতিগ্ৰস্ত ক্ষতিপূৰণ দিছে চৰকাৰে উচ্চ ন্যায়ালয়ৰ শপতনামা যোগে এই কথা অৱগত কৰিছে ৰাজ্য চৰকাৰে 6টা পৰিয়ালক ক্ষতিপূৰণ প্ৰদানৰ তথ্য দাখিল কৰিছে আদালতত পকী ঘৰ থকা পৰিয়ালকেইটাক 12 লাখ টকাকৈ আৰু কেঁচা ঘৰ থকা পৰিয়ালক 2.5 লাখ টকাকৈ প্ৰদান কৰা হৈছে 12 লাখ টকাকৈ দিয়া হৈছে পকী ঘৰ যাৰ আছিলে তেওঁলোকক যিহেতু উচ্ছেদ কৰা হৈছিলে আৰু তেওঁলোকক উচ্ছেদ কৰিব লগা নাছিলে গতিকে এই গোটেই প্ৰসংগটোৰ ওপৰত দোষী
আৰক্ষী বিষয়ৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ সন্দৰ্ভত নিয়ালে প্ৰশ্ন উত্থাপন কৰিছে আৰু এতিয়া কথা হৈছে যে আৰক্ষীৰ বিষয় কেনে ধৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ব দুখী আৰক্ষী বিষয়ৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া নিশ্চিতভাৱে লক্ষণীয় কথা গতিকে চৰকাৰক ৰাজ্য চৰকাৰক এই ঘটনাত দুখী বিষয়ৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়া হৈছিল তদন্ত কৰিছে যদিও চৰকাৰে বৰ্তমানলৈকে দুখী বিষয়ৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নাই কৰা আদালতে তিনি সপ্তাহৰ ভিতৰত কি শাস্তিমূলক ব্যৱস্থা লয় সেয়া অৱগত কৰাৰ নিৰ্দেশ নীলোৎপল আছে জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা ফোনযোগে সংযুক্ত হৈছে খবৰ জনাব নীলোৎপল জানিম আমি গোটেই যিহেতু ক্ষতিপূৰণ দিছে সেইখিনি তথ্য আমাৰ হাতত আহিছে খবৰ আহিছে গতিকে আটাইখিনি সামৰি আপোনাৰ পৰা জানিম নিশ্চয় কথা ক'ব লাগিব যে যি বটদ্ৰৱা যি থানাত আক্ৰমণৰ যি ঘটনা সংঘটিত হৈছিলে এগৰাকী মাছমৰীয়াক যি বটদ্ৰৱা থানাই আটক কৰি পেলাই যি বটদ্ৰৱা থানাৰ অত্যাচাৰ কৰি নিয়ে তেওঁক হত্যা কৰাৰ অভিযোগ তুলি পেলাই একাংশ লোকে আহিলে বটদ্ৰৱা থানা আক্ৰমণ কৰিছিলে বটদ্ৰৱা থানা জ্বলাই দিছিলে আৰু তাৰ পিছতেই যি বটদ্ৰৱা থানাত যি বহু ৰেকৰ্ড পাতি জ্বলাই দিয়া হৈছিলে আনকি বটদ্ৰৱা থানাৰ বহু অস্ত্ৰ শস্ত্ৰও সেই জ্বলি ভস্মীভূত হৈছিলে সেই ঘটনাৰ পিছতেই কিন্তু নগাঁও আৰক্ষীয়ে যে সেই সময়ত লীনা দেৱে নগাঁও আৰক্ষী অধীক্ষক আছিলে আৰু তেওঁ গৈ পেলাই বটদ্ৰৱাৰ যি যি ধনিয়া ভেটি এইসমূহ অঞ্চলত গৈ পেলাই তেওঁ যি বাৰটাকৈ পৰিয়ালক তেওঁ ঘৰ উচ্ছেদ কৰিছিলে তেওঁলোকৰ ঘৰ ভাঙি তেওঁলোকৰ ঘৰ বুলডোজাৰ দি লগাই পেলাই ভাঙি পেলাইছিলে আৰু ইয়াৰ পিছতে তেওঁলোকে এখন পি আই এল কৰিছিলে আৰু সেই পি আই এলত অৱশেষত যি ৰাজ্য চৰকাৰে যি শপতনামা দাখিল কৰিছে সেই শপতনামাত উল্লেখ কৰা অনুসৰি যিকেইটা পকা ঘৰ ভাঙি পেলোৱা হৈছিলে সেইকেইটাত 12 লাখ টকাকৈ আৰু যিকেইটা কেঁচা ঘৰ আছিলে সেইকেইটা 2.5 লাখ টকাকৈ তেওঁলোকে ক্ষতিপূৰণ দিয়াৰ কথা উল্লেখ কৰিছে কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে সেই সময়ছোৱাত যিহেতু যি বটদ্ৰৱা যি বুলডোজাৰ কাণ্ডৰ বিৰুদ্ধে যিখন পি আই এল আদালতত দাখিল কৰা হৈছিলে বা যি যি ঘটনাক লৈ বিতৰ্কৰ সৃষ্টি হৈছিলে সেই সময়ছোৱাত কেইবাগৰাকীও আৰক্ষীক দোষীয়া অৱস্থা কৰা হৈছিলে আৰু নগাঁও আৰক্ষী অধীক্ষক লীনা দলে বা নগাঁও আৰক্ষী সেই সময়ত যিসকল বিষয়া আছিলে সেই বিষয়াসকলৰ বিৰুদ্ধে শাস্তিৰ দাবী কৰিছিলে বৰ্তমান আদালতে বৰ্তমান ৰাজ্য চৰকাৰক সেই বিষয়টোত কি ব্যৱস্থা ল'লে সেই বিষয়ত আদালতে প্ৰশ্ন কৰিছে কাৰণ তেওঁলোকে বুলি কৈছে কিন্তু এই বুলডোজাৰ লগাই পেলাই যি অভিযুক্ত ঘৰ ভাঙিছিলে তেওঁলোকৰ বিৰুদ্ধে কি অৱস্থা গ্ৰহণ কৰিছে তাক বৰ্তমান প্ৰশ্ন কৰিছে আৰু এই কথাক লৈ পেলাই এটা কথা নিশ্চিত হৈ পৰিছে যে বুলডোজাৰ পলিটিক্স যি ৰাজ্যত আৰম্ভ হৈছিলে আজি আমি সাধাৰণতে দেখোঁ যে উত্তৰ প্ৰদেশত যি বুলডোজাৰ পলিটিক্স হয় বিভিন্ন দেখিবলৈ পোৱা গৈছে কিন্তু অসমত যি বুলডোজাৰ পলিটিক্স হ'ল তাৰ কিন্তু ওলোটা এটা ছবি দেখিবলৈ পোৱা গ'ল যিসকল আৰক্ষীৰ বিষয়াই এই যি বুলডোজাৰ পলিটিক্স কৰিলে বা বুলডোজাৰ তেওঁ একচন ল'লে তেওঁলোকৰ বিৰুদ্ধে কিন্তু ব্যৱস্থা হোৱাৰ আশংকাই দেখা দিছে আৰু যদি সেই ঘটনা পুনৰ হয় তেনেহ'লে কিন্তু নগাঁও পূৰ্ব আৰক্ষী অধীক্ষক লীনা দলৰ লগতে কেইবাগৰাকীও কিন্তু আৰক্ষী অতি শীঘ্ৰে বিপদত পৰিব কাৰণ ইয়াৰ পূৰ্বে আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ তেওঁলোকৰ যি বুলডোজাৰ চলোৱা একচন লোৱাৰ বাবে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বাবে আদালতে নিৰ্দেশ দিছিলে আৰু সেই কি ব্যৱস্থা ল'লে সেই বিষয়ে কিন্তু বৰ্তমান তাৰ তথ্য বিচাৰি কিন্তু আদালতে প্ৰশ্ন কৰিছে ৰাজ্য চৰকাৰক বিৰোধী চাৰিটা আঞ্চলিক দলৰ মুৰববীৰ গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত ৰাইজৰ দল অসম জাতীয় পৰিষদ জাতীয় দল আৰু এ পি এইচ এল চিৰ মুৰববীয়ে বৈঠক অনুষ্ঠিত কৰে বৈঠকত অংশগ্ৰহণ কৰে অখিল গগৈ লুৰণজ্যোতি গগৈ অজিত কুমাৰ ভূঞা আৰু জে আই কাথাৰ গণ মৰ্চাৰ আহ্বায়ক অজিত কুমাৰ ভূঞাৰ বাসগৃহত এই বৈঠক অনুষ্ঠিত হয় ইয়াৰ সৈতে বাতৰি পাবি ডালিছ নমস্কাৰ